Exactamente, ¿qué corrisa me nada no? ¿Quién te ha dado cosas así? ¿Cómo lo hago? ¿Cómo vamos a conocer dolor de un nuevo? ¿Esto es cierto? ¿Hay? ¿A mí vamos a conocer con man con lo que me ha dado el sabiduría? ¿Hay vamos a hablar con dolor de cosas? ¿Por qué hay campo es cierto? ¿Hay? ¿Aro razones de neta jocole? ¿Nizor? ¿Ane con cubo ni un tono traje bolake? ¿Caran? ¿Apuni yo di razón a monchot con cubo corre? ¿Te te hable apuni razón qué barata dile? গতিকে ৰাজনৈতিক নেতাসকলে জনপ্ৰতিনিধিসকলে নিজৰ খং খুব অভিমানৰ ওপৰত নিয়ন্ত্ৰণ ৰাখিব লাগে গতিকে তেখেতে কি কৰিছে মই নাজানো কিন্তু আমাৰ ব্যক্তিগত মত হল বা আমাৰ দলীয় মত হল যে আমি গামুছাকো সন্মান কৰিব লাগে আমি টুপিকো সন্মান কৰিব লাগে আমি সকলো জাতি জনগোষ্ঠীৰ নিজা নিজা যি সংস্কৃতি আছে নিজা নিজা যি মানে সাংস্কৃতিক আমাৰ ঐতিহ্যবাহী আমাৰ যিবোৰ বস্ত্ৰ আমি পৰিধান কৰোঁ আমি যিবোৰ সাংস্কৃতিক ঐতিহ্যবাহী সামগ্ৰী আছে আমি এইবোৰৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰিব লাগে আমি এইবোৰৰ প্ৰতি যদি সন্মান প্ৰদৰ্শন নকৰোঁ তেতিয়াহ'লে আমাৰ দেশৰ ৰাজনৈতিক ব্যৱস্থাটো আমি সংস্কাৰ কৰিব পৰাৰ আশা আমি কৰিব নোৱাৰোঁ কাৰণ ৰাজনৈতিক নেতাসকলেই যদি সংস্কৃতিক অসন্মান কৰে তেতিয়াহ'লে সংস্কৃতিৰ সন্মান কেনেকৈ ৰক্ষা হ'ব আমাৰ লক্ষ্য হ'ল আমি অসমত এখন জাতীয়তাবাদৰ ভিত্তিত আঞ্চলিকতাবাদী চৰকাৰ প্ৰতিষ্ঠা কৰিব খুজিছোঁ গতিকে চৰকাৰ এখন হবৰ জোখাৰে যি ৰণনীতি থাকিব লাগে সেই ৰণনীতি আমাৰ আছে ৰাইজে আমাক কিমানখন আসন দিব সেয়া দুই তাৰিখেহে নিৰ্ধাৰণ হ'ব আপুনি মই আৰু ইয়াত বহিতো এইবোৰ কথা কৈ থাকিব নোৱাৰোঁ আৰু আজিকালি এনে আনুমানিক কথা কিছুমান কৈ দিয়াৰ কিছু পৰম্পৰা আৰম্ভ হৈছে আৰু বিজেপিৰ এটা প্ৰপাগেণ্ডা টীম আছে তেওঁলোকেও কিছুমান এনেকুৱা মানুহ লগাই পেলাই কোৱাই থাকে আমি সেইবোৰত নাই পীযুষ হাজৰিকা ডাঙৰীয়া এগৰাকী সাংবাদিকক ভাবুকি দিয়াৰ যিটো বাতৰি আজি মই অলপ আগতে মোক এজনে দেখুৱালে মই চালোঁ এইটো এটা গৰিহণাযোগ্য এটা ঘটনা আৰু কেৱল গৰিহণাযোগ্যই নহয় এইটো এটা অপৰাধো দুটা কথাৰ কাৰণে এটা হ'ল সাংবাদিকক আপুনি সাংবাদিকৰ কণ্ঠ ৰুদ্ধ কৰিব নোৱাৰে সাংবাদিকে পৰিৱেশন কৰা এটা বাতৰি আপুনি কিয় পৰিৱেশন কৰিলে আপুনি এইটো এনেকৈ নকৰি তেনেকৈ কিয় নকৰিলে তেনেকুৱা কথা আপুনি উত্থাপন কৰিব নোৱাৰে কোনে উত্থাপন কৰিব নোৱাৰে সেইখিনি ক্ষমতা সেইখিনি স্বাধীনতা ভাৰতৰ সংবিধানে সাংবাদিকসকলক দি থৈছে আৰু এজন সাংবাদিকক চাই ল'ম আপোনাক হেক কৰি দিম এনেকুৱা ধৰণৰ বক্তব্য প্ৰদান কৰাটো এটা অপৰাধ এইটো আইনমতে এটা অপৰাধ গতিকে আমি নিৰ্বাচন আয়োগক অনুৰোধ জনাওঁ যে এই বস্তুটো বিষয়টো নিৰ্বাচন আয়োগে কগনিজেন্স ল'ব লাগে আৰু ইয়াৰ এটা উচিত ব্যৱস্থা হ'ব লাগে আমি অসম জাতীয় পৰিষদে এই ঘটনাটোক তীব্ৰ গৰিহণা দিছোঁ কাৰণ সংবাদ মাধ্যমৰ স্বাধীনতা আৰু সংবাদ মাধ্যমৰ মৰ্যাদা গৰিমা অক্ষুণ্ণ থকাটো আমি বিচাৰোঁ কাৰণ আমি বিশ্বাস কৰোঁ সাংবাদিকসকলৰ স্বাধীনতা আৰু সংবাদ মাধ্যমৰ গৰিমা যদি অক্ষুণ্ণ নাথাকে তেতিয়াহ'লে গণতন্ত্ৰ সুস্থভাৱে পৰিচালিত নহয় সেইকাৰণে আজিৰ যিটো ঘটনা মই শুনিলোঁ যে এগৰাকী মন্ত্ৰীয়ে এগৰাকী সাংবাদিকক ভাবুকি দিছে এনেকুৱা ঘটনা ঘটিলে সাংবাদিকসকলৰ মনবোৰ ডিমৰেলাইজ হৈ যাব তেওঁলোক মানে নিৰুৎসাহিত হ'ব আৰু তেতিয়া সুস্থ সাংবাদিকতা নহ'ব আৰু বিজেপি চৰকাৰে বিচাৰে ফেচিষ্ট দলবিলাকৰ এইটো নীতি তেওঁলোকে বিচাৰেই যে সাংবাদিকসকল প্ৰদানত হৈ থাকক তেওঁলোকে প্ৰশ্ন উত্থাপন নকৰক তেওঁলোকে প্ৰকৃত বাতৰি প্ৰকাশ নকৰক প্ৰচাৰ নকৰক এইটো বিচাৰে আৰু তাৰে এটা কৌশল তেওঁ এইটো গ্ৰহণ কৰিলে